বানত বিধ্বস্ত চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ বহুকেইখন গাঁও পূৰ্বতে কেতিয়াও নেদেখা ভয়ংকৰ বানে তছনছ কৰি পেলালে ঘৰ দুৱাৰ বিস্তৰ কৃষিভূমি। দিৰৈ আৰু দিচাং নদীৰ বাহনী পানীয়ে বুৰাই পেলালে বিস্তীৰ্ণ অঞ্চল। দেওবাৰৰ পৰা হোৱা বানৰ পিছতে এতিয়া বহু লোকে ঘৰ দুৱাৰ এৰি আশ্ৰয় শিবিৰ অথবা ওখ স্থানত কটাবলগীয়া হৈছে। সমষ্টিটোৰ অন্তৰ্গত বিভিন্ন স্থানত প্ৰশাসনৰ ফালৰ পৰা 8টাকৈ শিবিৰ স্থাপন কৰা হৈছে। শিঙিৰজান, হাঁচৰা, বৰলাইন, ৰাঙলী, আদৰ্শ, বালিখুটি, তৰাণীপথাৰ, দেওঘৰীয়া, চকলীয়া, দীঘলীয়া, বটুৱা, খোকামৰা, কচুমাৰী, সুন্দৰপুৰ, সজোৱাগাঁও, শিঙিৰজান, টেঙানীহাবি, বগৰী চাপৰি ইত্যাদি অঞ্চল বৰ্তমানেও জলমগ্ন। খাদ্য সংকটত পৰিছে পশুধনসমূহো। তো 12 তাৰিখৰ পৰা নহয় 12 তাৰিখৰ পৰাই এই শিবিৰখন আমাক চৰকাৰী হিচাপে চৰকাৰে ঘোষণা কৰিলে। তো সেইদিনাৰ পৰা আমাৰ বিদ্যালয় বন্ধ আছে। আজি যোৱাকালিলৈকে বন্ধ আছিলে। আজি কিন্তু মানে আমাক আমাৰ CRCC মহোদয় বা আমাৰ এডুকেশ্যন ফালৰ পৰা এটা খবৰ আহিলে কি আমাৰ ইয়াত মানে কি হ'ল দুঘণ্টীয়াকৈ ৰটেশ্যন চিষ্টেমত মানে শিক্ষাটো মানে বন্ধ হ'ব নালাগে, শিক্ষাটো শিক্ষকসকলক দি থাকিবলৈ কৈছে। আৰু ইয়াত আছে আমাৰ মুঠতে প্ৰথম যেতিয়া 12 তাৰিখৰ পৰা আমাৰ আছিলে ইয়াত মুঠতে আছিলে 282, ইয়াৰ মাজতে প্ৰেগনেঞ্চি 4 জন আৰু চাইল্ড এই ভিতৰতে পৰিব, চাইল্ড আছে 97 আছিলে আৰু মেল আছিলে 102 আৰু ফিমেল আছিলে 83। টোটেল কিমান? টোটেল 287। কিন্তু বৰ্তমান যোৱাকালি আমাৰ ঘৰে ঘৰে যিটো চৰকাৰৰ অনুদান আহিছিলে সেইখিনি আমি বিতৰণ কৰা হ'ল 5 কেজি চাউল আৰু মিঠাতেল 200 গ্ৰাম আৰু আপোনাৰ দাইল 1 কেজিকে আৰু নিমখটো দিছিলে। সেই নিমখটো সিহঁতি ভবাই ল'লে আৰু কিবা চিষ্টেমত তেনেকৈ পেকেট হিচাপে আমি বিতৰণ কৰিছিলোঁ 2 ঘৰ 4 ঘৰৰ কাৰণে 1/2 কেজি এনেকুৱা আৰু 2 ঘৰৰ কাৰণে। তাৰপিছত আৰু বৰ্তমান আজিৰ দিনটো কিন্তু অলপ সলনি হ'ল। আজি আমাৰ ইউবিৰত আছে বৰ্তমান 80ৰ ভিতৰত 2 জন প্ৰেগনেঞ্চি আৰু আমাৰ আছে ইয়াতে আছে মেল আছে 30 আৰু ফিমেল আছে 25 আৰু চাইল্ড 25। এই শিবিৰত কোনকেইখন গাঁৱৰ মানুহ আছে ইয়াতে? আমাৰ ইয়াত শিঙিৰজান একচুৱেলি গাঁও বুলি ক'লেতো শিঙিৰজানে হয় আৰু একচুৱেলি ইয়াত এইখিনি চুবুৰী আছে। ইয়াত আমাৰ চুবুৰী হাঁচৰা এটা চুবুৰী, তাৰপিছত 7 নম্বৰ এটা চুবুৰী আৰু ওচৰ ইয়াতে কিছুমান আৰু আশে পাশে মানে থকা লোকো সামৰি লৈছে। এইটো দুটাই আমাৰ চুবুৰী আছে, গাঁও বুলি ক'লেতো শিঙিৰজান। পানী শুকাইছে নে? পানী অকণমান শুকাইছে এতিয়া, মানে তেনেকুৱা অলপ শুকাইছে আৰু। ঘৰ যাব পৰা অৱস্থা সেইটো নাই হোৱা এতিয়ালৈকে, সেইকাৰণে শিবিৰত আছে আৰু কিছুমান হৈছে। তেনেকুৱাতো আজিলৈকে মই খবৰ পোৱা মতে বা আমি খবৰ লোৱা মতে তেনেকুৱা অপ্ৰীতিকৰ কোনো তেনেধৰণৰ ঘটনা হোৱা নাই। আমাৰ 12 তাৰিখৰ পৰা পূৰা বানপানী আহিলে হৈ থাকোঁতে মানে ৰাতিপুৱা সময়ত দেখিছোঁ গোটেই ভিতৰত পানী। তাৰপিছত আমাৰ ঘৰত চাইছোঁ গোটেই কাপোৰ কানি চব মানে তিতি গ'ল একেবাৰে। অঞ্চলটোত ৰোগীয়া মানুহ আছে নেকি? ৰোগীয়া মানুহ নাই, কিন্তু মানে এতিয়া আমাৰ যাতে ঘৰ চৰকেইটা এতিয়া পিটি গ'ল চব মানে বেছে ভাঙি গৈছে, এইবিলাক যাতে চৰকাৰে কিবা সহায় কৰি দিলে ভাল আছিলে। মানে এতিয়া আপোনালোক ক'ত? আমাৰ এই দুনুং হেৰি স্কুলত আছোঁ, হাঁহচৰা স্কুলত। খাবলৈ পাইছে? খাবলৈ পাইছোঁ, চৰকাৰৰ ফালৰ পৰা দিছে চব। চৰকাৰক কি আহ্বান জনাব? চৰকাৰক একো নালাগে, মানে আমাৰ ঘৰ চৰ এই খেতি বাতি যিমান মানুহৰ ডুবি গৈছে সেইবিলাক যাতে আমাক কিবা উপায় দি দিলে ভাল হ'ব। এইটোৱে হৈছে যে ঘৰৰ বেৰ চেৰ ভাঙি পৰি আছে আৰু বৰ্তমান পানী পূৰা বাগৰি পৰি আছে। পানী শুকোৱা নাই? নাই শুকোৱা, একদম পথাৰটো বাদে দিয়ক আমাৰ বাৰীতো সোমাই গৈছে আৰু ঘৰৰ ভিতৰতো চলি আছে পানী। এনেকুৱা অৱস্থাত আমাৰ যদি চৰকাৰৰ পৰা একো ব্যৱস্থা নহ'লে আমি কি কৰিম? পানীটো শুকাই গ'লে আমি থাকিম ক'ত? এতিয়াতো স্কুলত আমি 85টো মানুহ আছোঁ, এইটো আমাৰ 5 দিন হৈ গ'ল। নাই হোৱা মানে ঘৰতে ইমান পানী হৈ আছে এতিয়াও। চুবুৰীটো হৈছে নেকি? অঁ, চুবুৰীটোৱে হৈছে। পানীটো আহিলে সোমবাৰে ৰাতিপুৱাৰ মানে ভৰি দিছোঁ আৰু মাটিত মানে পানী হ'ল।
रास्ता चला ना तो रास्ता तो बगरी गई एखाटो रास्ता तो पानी कदम एने ना शिविर एघर दुघर आसे परमिट फालतुए